হাই ফ্ৰেণ্ড, ভালনে আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল। মই আজি কি বনাম জানেনে? এতিয়া মই যাওঁ মোৰ চব্জি বাগানৰ ভিতৰলৈ আৰু চব্জি বাগানৰ পৰা কি লৈ আনিম আৰু কেনেকৈ বনাম আহক আপোনালোকেও চাওক। বেচনৰ পকৰি, এইটো বেচন হয়, এইটো বেচন পেকেট বেচন হয়, আৰু এইটো মানে এইটো বেচনে মই আগত আনি থোৱা আছিলে, এইটো মই ল'লোঁ। তাৰপিছত এইটো কল হয়, এইটো কলৰ ডিল হয়, কলৰ ডিলটো তাৰ যোনটো এটা ফুল ওলায় এইটো ফুলটো, এইটো কলৰ ডিলৰ ফুলটো, ফুলটো মই খুব ধুনীয়াকৈ ধুই এইটো কাটি ল'লোঁ। আৰু পিঁয়াজ কাটি লৈছোঁ, জলকীয়া কাটি লৈছোঁ। তাৰপিছত ইয়াত মই বেচনত দিম, তাৰ আগতে মই ইয়াত অলপ নিমখ দিম, অকণমান নিমখ দিলোঁ। তাৰপিছতে অকণমান জলকীয়া গুড়াও দি দিলোঁ, জলকীয়া গুড়া দিলোঁ। তাৰপিছত জিৰা অকণমানো দি দিওঁ, ৰং গুড়া অকণমান দি দিওঁ। আৰু দিলে দিওঁ মিট মছলা, এই গৰম মছলা, চব মছলা অলপ অলপ দি দিলোঁ, দি পেলাই তাৰপিছত এইখিনি মই ইয়াতে মিক্স কৰিলোঁ। এইখিনি কলৰ ফুলটো দেই ধুই লৈছোঁ, আৰু ইয়াতে পিঁয়াজ আছে, জলকীয়া আছে, এইখিনি মই গোটেইখিনি ইয়াতে দি দিলোঁ। দি পেলাই এতিয়া মই পানী দি পেলাই হেৰি বনালোঁ, পেষ্ট বনালোঁ। পানী দিলোঁ অলপ, দি পেলাই এইটো পেষ্ট বনাই দিলোঁ। পকৰি বনাম হা, পকৰি গেছটো জ্বলাই দিলোঁ। গেছ জ্বলাই কেৰাহী বহাই পেলাই ইয়াতে ৰিফাইন দিলোঁ। এতিয়া ৰিফাইনটো গৰম হৈ গ'ল, অলপ অলপকৈ দি যাওঁ পকৰিটো। প্ৰায় মানুহে কি কৰে, কলৰ ডিলৰ যোনটো ফুল হয় ফুলটো পেলাই দিয়ে, কিন্তু মই নেপেলাওঁ। মই এনেকৈ বেচনে দি পেলাই বনাই থৈ দিওঁ। এইচা সেই বেচনৰ পকৰি, চাহৰ লগতো খাব পাৰা, ভাতৰ লগতো খাব পাৰা, চবৰ লগতো খাব পাৰা। বহুত ভাল লাগে বেচন আৰু কলৰ ডিলৰ পকৰি, খাই বৰ টেষ্টি লাগে আৰু ভিটামিনো হয়, খাবা। এতিয়া মই নমাই দিম, ঠিক গোটেইকেইটা সেনেকৈ ফ্ৰাই কৰি ল'বা, গোটেইখিনি বনাই হৈছোঁ। দেখিছা, আৰু ছেকেণ্ড এইখিনি দিলোঁ, ফাৰ্ষ্টৰ বনোৱাখিনি, এইখিনি ফাৰ্ষ্টৰ, এইখিনি আকৌ ছেকেণ্ড, এইখিনি বনাই দিলোঁ। এইকেইটা দেখিছা, এইটো আমাৰ ঘৰৰে কলৰ ডিল আছিলে। কৰোণা ভাইৰাছৰ কাৰণে কোনো মানুহ ওলাব পৰা নাই বজাৰত, এইটো কাৰণে মানে মই কি কৰিলোঁ ভাবিলোঁ আৰু কি কৰিম, এতিয়া ঘৰতে বহি বহি আমনি লাগি গৈছে। সেইটো কাৰণে অকণমান বাৰীত সোমালোঁ, বাৰীত সোমাওঁতে দেখিলোঁ কলৰ ডিল এটা লাগি আছে চব। তাৰপিছত কলৰ ডিলটো লৈ আনিলোঁ, ভাবিলোঁ কলৰ পকৰি কেইটামান বনাই পেলাই, আৰু কলৰ যোনটো ফুলৰ বেচন দি পেলাই পকৰি কেইটামান বনাই চাহ খাম বুলি বনাই দিলোঁ। আগতেও মই বনাওঁ, এইটো খাই বৰ টেষ্টি লাগে, মই এনেকৈ বনাই বনাই থৈ দিওঁ। যিটো ফুল নেকি মানুহে পেলাই দিয়ে, কলৰ যোনটো ফুল, কলৰ ডিলৰ যোনটো ফুল মানুহে পেলাই দিয়ে, সেই ফুলটো চাওক কি ধুনীয়া লাগে, বনালে পকৰি হৈ যায় কিমান ধুনীয়া লাগে। দেখিছা কিমান ধুনীয়া লাগিছে, এতিয়া মই তোমাক পিছতে দি দিম, তুমি খাবা আৰু ৰাইজ আপোনালোকে বনাই খাব ঘৰত, খাই চাব। প্ৰতিটো নতুন নতুন বস্তু একচুৱেলি বনাই বনাই খাব লাগে। মই একচুৱেলি এইবোৰ ক'তো শিকা নাই, মই নিজে নিজে বনাই বনাই চাওঁ আৰু বনাই পেলাই ট্ৰাই কৰি চাওঁ, আৰু সঁচাকৈ খাই ভাল লাগে। বনাওঁ, নিজে বনাওঁ ঘৰত, আইডিয়া কৰি কৰি অলপমান দিমাগ খটাই পেলাই, আৰু বনাওঁ খাওঁ ভালো লাগে। গাখীৰৰ চাহৰ লগত কলৰ ডিলৰ বেচন, কলৰ ডিলৰ ফুলটো বেচন দি বনোৱা পকৰি। আৰু এটা কথা কওঁ মই, যে কৰোণা ভাইৰাছৰ কাৰণে মানুহবোৰে মানে বহুত সজাগ হ'ব লাগে, কাৰণ এইটো এনেকুৱা এটা বেয়াকৈ হৈছে মানে এই বেমাৰটো।